কেন্দ্রীয় সরকারে ঘোষণা কৰিছে নতুন পেনশন নীতি হয় এনপিএস বা ওপিএস নহয় এতিয়া নতুন কৈ আহিছে ইউপিএস ইউপিএস অর্থাৎ ইউনিফাইড পেনশন স্কিম 1 জানুৱাৰী 2025 চনৰ পৰা কেন্দ্রীয় সরকারৰ অধীনৰ প্ৰতিষ্ঠানসমূহত প্ৰযোজ্য হ'ব ইউনিফাইড পেনশন স্কিম ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ সরকারি চাকৰিয়াল সকলৰ কাৰণে অনুৰূপ ইউপিএস প্ৰযোজ্য হ'ব 2005 চনৰ 1 জানুৱাৰী তাৰিখে দেখত আহিছিল এনপিএস আৰু এতিয়া ইউপিএস আৰু ইউপিএস প্ৰযোজ্য হোৱাৰ লগে লগে ওপিএস অল পেনশন স্কিম ঘূৰি অহাৰ যি ৰাস্তা সেই ৰাস্তা বন্ধ হ'ব বিগত সময়ত এনপিএসৰ বিৰুদ্ধাচৰণ কৰি বিভিন্ন চৰকাৰী প্ৰতিষ্ঠানসমূহৰ কৰ্মচাৰীসমূহে আন্দোলন কৰিছিল প্ৰতিবাদ সাব্যস্ত কৰিছিল কেন্দ্ৰীয় চৰকাৰে তেওঁলোকৰ প্ৰতিবাদৰ সহাৰি জনাই এইবাৰ ঘোষণা কৰিছে ইউপিএস এতিয়া ইউপিএস কি প্ৰাসংগিক প্ৰশ্নটো ইউপিএস ইতিমধ্যে কৈছোৱেই ইউনিফাইড পেনশ্যন স্কিম এই স্কিমৰ যোগেদি এগৰাকী চৰকাৰী কৰ্মচাৰীয়ে অৱসৰ গ্ৰহণ কৰাৰ পিছত তেওঁৰ শেষৰটো বছৰৰ কাৰ্যকালৰ 12 মাহৰ বেছিক পেৰ গড় পৰিমাণৰ 50% পেনশ্যন হিচাপে লাভ কৰিব সহজ অৰ্থত ক'বলৈ গ'লে তেওঁৰ শেষৰটো বেছিক পেৰ 50% তেওঁ পেনশ্যন হিচাপে লাভ কৰিব এই যি বৈশিষ্ট্য ইউপিএছৰ এই বৈশিষ্ট্য অপিএছতো আছিলে কিন্তু অপিএছত অৰ্থাৎ অল্ড পেনশ্যন স্কিমত পেনশ্যনৰ যি ধন সেই ধন কৰ্মচাৰীজনে মাহে মাহে চাকৰিৰ কালচোৱাত প্ৰদান কৰিবলগীয়া হোৱা নাছিলে কিন্তু এতিয়া ইউপিএছত পেনশ্যনৰ যি ধন তেওঁৱে ঘূৰাই পাব অৱসৰৰ সময়ত সেই ধন মাহে মাহে তেওঁৰ দৰমহাৰ পৰা দি যাব লাগিব 10% তেওঁৰ দৰমহাৰ 10% তেওঁ পেনশ্যনৰ কাৰণে জমা দিব লাগিব আৰু তেওঁৰ প্ৰতিষ্ঠানটোৱে 18% জমা দিব অৰ্থাৎ তেওঁৰ দৰমহাৰ বেছিক পেৰ 28% প্ৰতিমাহে পেনশ্যনৰ কৰপাছত জমা হৈ থাকিব আৰু সেই কৰপাছৰ পৰাই বেছিক পেৰ 50% তেওঁক পেনশ্যন হিচাপে প্ৰদান কৰা হ'ব সমান্তৰালকৈ বেছিক পেৰ 50% পেনশ্যন হিচাপে পাবলৈ তেওঁ 25 বছৰ চাকৰি কৰিব লাগিব তেতিয়াহে তেওঁ 50% পাব তাৰ সমান্তৰালে এই পেনশ্যন লাভ কৰিবলৈ যোগ্যতা অৰ্জন কৰিবলৈ অতি কমেও 10 বছৰ চাকৰি কৰিব লাগিব আৰু যিসকলে পেনশ্যন পাব তেওঁলোকৰ পেনশ্যনৰ ন্যূনতম মূল্য হৈছে 10,000 টকা 10 বছৰৰ পৰা 25 বছৰৰ ভিতৰত যিসকলে পেনশ্যন লাভ কৰিব তেওঁলোকৰ পেনশ্যন তেওঁলোকৰ চাকৰিৰ বছৰ অনুসৰি সমানুপাতিকভাৱে কমি আহিব নতুন যি স্কিম সেই স্কিমে সৰ্বত্ৰ চৰ্চা লাভ কৰিছে কেন্দ্ৰীয় চৰকাৰে 2023 চনত বিত্ত সচিব টি ভি সোমানাথনৰ নেতৃত্বত এখন কমিটি গঠন কৰি দিছিলে আৰু সেই কমিটিৰ পৰামৰ্শ অনুযায়ীয়ে দেশত প্ৰযোজ্য কৰা হৈছে ইউপিএস এতিয়া ইউপিএছক লৈ যিসকল কৰ্মচাৰী তেওঁলোকৰ কি সঁহাৰি তেওঁলোক আনন্দিতনে সেয়া সময়ত গম পোৱা যাব যদিও বা ইউপিএছ প্ৰযোজ্য কৰা হৈছে কিন্তু ইউপিএছ অপিএছৰ সদৃশ নহয় গতিকে অনাগত সময়ত এই স্কিমক লৈ চৰকাৰী কৰ্মচাৰীসকলে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সেয়া লক্ষণীয় হ'ব কিন্তু এগৰাকী চৰকাৰী কৰ্মচাৰীয়ে এনপিএছ ৰাখিব বিচাৰিলে এনপিএছ ৰাখিব পাৰিব ইউপিএছলৈ ৰূপান্তৰ হ'ব বিচাৰিলে ইউপিএছলৈ ৰূপান্তৰ হোৱাৰ তেওঁক সুবিধা দিয়া হ'ব অনাগত সময়ত গম পোৱা যাব কি প্ৰতিক্ৰিয়াহে চৰকাৰী কৰ্মচাৰীৰ কিন্তু এই যি নতুন ইউপিএছ ইউপিএছৰ যোগেদি ৰাজকোষৰ অধিক ধন ব্যয় হ'ব মূলত এৰিয়াৰ হিচাপে ৰাজকোষৰ পৰা 800 কোটি টকা প্ৰদান কৰিব লাগিব বিভিন্ন চৰকাৰী কৰ্মচাৰীক সমান্তৰালকৈ ইউপিএছ প্ৰযোজ্য হোৱাৰ পিছত প্ৰতি বছৰে ৰাজকোষৰ ধন খৰচ হ'ব প্ৰায় 6,000 কোটি টকা